সেইবোৰ বাৰু বুজিলোঁ, কিন্তু আপুনি থানালৈ কিয় কৈছিল? বাবা আৰু কুঁহিৰ কেছটোৰ কাৰণে। বাবা আৰু কুঁহিৰ কেছটোৰ কাৰণে কি কেছ? কুঁহিয়ে যি কৰিলে সেইটো মই থানাত জনাই দিছোঁ। কি ঠিক? কাইলৈ পুহিৰে সৰু কথা এটাকে ডাঙৰ কৰি দিব, আমাৰ ওপৰত কেছ মোকৰ্দমা কৰিব, তেতিয়া কি কৰিবা? ইহঁতৰ ওপৰত মোৰ ভৰসা নাই। আপুনি বাৰু সম্পৰ্ক এটা কিয় দূৰলৈ ঠেলি আছে? কি দূৰলৈ ঠেলিলোহে? এয়া আপুনি কি কৰি আছে? কুঁহিয়ে আমাৰ ওপৰত কিয় কেছ কৰিব বাৰু? তাই তেনেকুৱা ছোৱালী নেকি? অঁ, তাই কিবা এটা কথাত বেয়া পাই আছে। ৰবা, মানুহে বেয়া পায় এদিন দুদিনৰ কাৰণে, সেইটো মই মানিছোঁ। কিন্তু আজি কুঁহি যোৱা কিমান দিন হ'ল? এতিয়ালৈকে না বাবা তাইৰ ওচৰলৈ গৈছে, না কুঁহিয়ে বাবালৈ ফোন কৰিছে। মোৰতো এনেকুৱা লাগিছে যে সিহঁতৰ সম্পৰ্ক আৰু কোনোদিন জোৰা নালাগে। মোৰ সম্পূৰ্ণ বিশ্বাস আছে যে সিহঁতৰ সম্পৰ্ক আকৌ আগৰ দৰেই হৈ পৰিব। আপুনি মাত্ৰ এইবোৰ সিদ্ধান্ত নল'ব। কিন্তু থানাত কথাবোৰ কোৱাটো মোৰ দায়িত্ব আছে। বাবাক দেখা নাই? সি আজিকালি কি হৈছে? এইবোৰ কাৰ কাৰণে হৈছে? কুঁহিৰ কাৰণে হোৱা নাই জানো। কুঁহিয়ে নিশ্চয় বাবাৰ কথাবোৰ দিগন্তৰ মুখেৰে শুনিছে, শুনিও কিয় বাবালৈ ফোন এটা কৰা নাই? হৰা, কিমান নষ্ট হোৱালৈ তুমি ৰৈ থাকিবা? আৰু কেতিয়ালৈকে তুমি কুঁহিৰ প্ৰশংসাত পঞ্চমুখ হৈ থাকিবা? চোৱা, সময় পাৰ হৈ যোৱা নাই, কিবা এটা সিদ্ধান্ত লোৱা। মইতো সঁচাকৈ বিচাৰোঁ যে কুঁহি আৰু বাবাৰ মাজৰ সম্পৰ্ক এৰা এৰি হওক। মানে ডিভৰ্চ? অঁ, কথাবোৰ চিধাকৈ কোৱাৰ বাবে বেয়া নাপাবা। এতিয়া আৰু সিহঁতৰ মাজত একো ভাল নহয়, এয়া 100% শুদ্ধ। নহ'লে এনেকৈ হ'লে কিন্তু আমাৰ ঘৰখনত অশান্তি হ'ব। এইবোৰ আচলতে তুমিহে পাৰিবা। তুমি যদি কোৱা, কথাবোৰ সকলো পচিবল হ'ব। এবাৰ চিন্তা কৰা। মানে এনেই ঘৰতে আছিলোঁ মই, ভাবিলোঁ অকণমান ওলাই যাওঁ। তাৰপিছত তোমাৰ চেম্বাৰলৈ গ'লোঁ, তাত নেদেখিলোঁ, ভাবিলোঁ ঘৰতে আছা চাগে, সেইকাৰণে ইয়ালৈকে গুচি আহিলোঁ। হেৰি, মানে তুমি যদি বেছি বিজি নাই, এবাৰ দুইটাই কুঁহিহঁতৰ ঘৰৰ পৰা আহোঁগৈ নেকি? মানে তোমাক লগ পালে তাই ভাল পাব দিয়াচোন। এতিয়া নাযাওঁ দিয়া নহ'লে। কাম আছে যদি নালাগে দিয়া, মই জাষ্ট কথাটোহে কৈছিলোঁ। অঁ, বাকী কোৱাচোন, তোমাৰ বিয়া কিমান আগবাঢ়িছে? কি কি হ'ল, একো নক'লা যে? নাই দিগন্ত, মোৰ মন চন একেবাৰে ভাল নহয়। বিয়া বাৰু এইবোৰ পাচলিয়ে থৈছোঁ ৰ'বা। কিয় তেনেকৈ ক'লা? মানুহ চিনি পোৱাত আজিকালি বৰ দিগদাৰ। মনটো বৰ ভাল নাছিলে কাৰণে চেম্বাৰৰ পৰা গুচি আহিলোঁ। মানে কি হৈছে তোমাৰ, সেইটোতো কোৱা। তোমাক মই কথাবোৰ কি বুলিনো ক'ম, মই ধৰিবই পৰা নাই। যিটো ল'ৰাৰ লগত মোৰ বিয়া ঠিক হৈছিলে তোমাকতো মই কৈছিলোঁ। অঁ, কৈছিলাতো তুমি। কিন্তু মই তাক আজিকালি বুজি নোপোৱা হৈছোঁ। মানে সি মোৰ লগত কি কৰি আছে মই একো ধৰিবই পৰা নাই। কি হৈছে তোমাৰ লগত, সেইটোতো কোৱা। কিবা এটা যেন অশান্তি হৈ আছে মোৰ, জানানে? এফালে কথাবোৰ মই ঘৰতো ক'ব নোৱাৰোঁ, কাকো শ্বেয়াৰো কৰিব নোৱাৰোঁ। মোৰ একেবাৰে ভাল লাগি থকা নাই দিগন্ত। মানে তুমি যদি বেয়া নোপোৱা, কি হৈ আছে মোক ক'বা নেকি? আজি দুদিনমানৰ পৰা সি মোক এভইড কৰি আছে। মই ফোন কৰিলেও সি নধৰে, মোৰ লগত কথা পাতিবও নিবিচাৰে। আজি দুদিনমান আগলৈকে কেৱল বিয়া বিয়া কৰি থকা ল'ৰাটোৱে এতিয়া বিয়া পিছুৱাব বিচাৰিছে। ঢেৰ অজুহাত তাৰ। আজি সেইকাৰণে ময়ো খঙতে বিয়া নহওঁ বুলিয়ে কৈ থৈ আহিছোঁ। কি কোৱা? নহয় নহয়, তুমি মোক কথাবোৰ ক'বই লাগিব। কিনো একেটা কথাতে লাগি থাকাহে তুমি? ৰাজীৱক কালি কি কাৰণত থানাত ৰাখিলে? আৰে, তুমি নাজানা নেকি ৰাজীৱৰ খংটোৰ কথা? কিমানৰ লগত লাগি থাকে তাৰ, লাগিলে চাগে কাৰোবাৰ লগত। মিছা কথা, তুমি মোক মিছা কথা কৈছা। তুমি মোক ভালকৈ কোৱা, তেনেকুৱা কথা হোৱা হ'লে তুমি মোক কালিয়ে নক'লাহেঁতেন নে? কথাবোৰত নিশ্চয় বেলেগ কিবা আছে। মোৰ পৰা তুমি কথা নুলুকুৱাবা, কৈ দিয়া। তোমাক দেখি দেখি মোৰ নিজৰে গা বেয়া হৈ গৈছে। কিবা এটা যে হৈ আছে সেয়া তুমি মোক নক'লেও বুজি পাম। কি হ'ল, কি মুখলৈ চাই আছা, কোৱা আকৌ। কম, কথাটো কম তোমাক, কিন্তু এতিয়া ক'ব নোৱাৰি, পৰি ওলাই যোৱাৰ পাছতহে কথাবিলাক ক'ব পাৰিম। পৰি নথকা, পৰিয়ে শুনিলে কি হ'ব? মই তোমাক যে এতিয়া কথাবিলাক ক'ম বুলি ভাবিছোঁ,
বুঢ়ীয়ে কথাবিলাক জানিলে বেয়া হ'ব। বুঢ়ীক চেম্বাৰলৈ যাবলৈ দিয়া, তাৰপিছত মই তোমাক সকলো কথা ক'ম। কথাবিলাক আচলতে বুঢ়ীক লৈয়ে আৰম্ভ হৈছে। বুঢ়ী এতিয়া চেম্বাৰলৈ নাযায়, তাই আজি চেম্বাৰৰ পৰা সোনকালে আহিছে। এক মিনিট, মই বুঢ়ীক চাই আহোঁ। তুমি কিন্তু আজি মোক কথাবোৰ ক'বই লাগিব। এইবোৰ কথা এতিয়া মা দেউতাক কেনেকৈ কওঁ তাকে ভাবি পোৱা নাই মই। দাদাক ক'ব লাগিলেতো হৈছে আৰু। বিয়াখন হ'ব বুলিতো তোমাৰ সকলোৱে গম পায় ন? সকলোৱে গম পায়। আৰু সি মোক বহুত মিছা কথা কয় জানানে। এবাৰ ট্ৰান্সফাৰ হোৱা বুলি কৈছিল, এবাৰ আকৌ ফোনটোৱে চাইলেণ্ট কৰি থয়। মই তাক একদম ধৰিব পৰা নাই। মইনো কি ক'ম, কথাবোৰ কিন্তু ভালকৈ ভাবি চিন্তি আগবাঢ়িবা। এতিয়া চোৱাচোন, কুঁহিৰিটো সেই একে অৱস্থাই। অংকিতক আমি কিমান ভাল ল'ৰা বুলি ভাবিছিলোঁ, এতিয়া সি কুঁহিৰ লগত এনেকুৱাহে কৰিলে। এতিয়া সি আগৰ সেই অংকিত হৈ থকা নাই, কাক বিশ্বাস কৰিবা কোৱা। ৰিয়েলি দিগন্ত, আজিকালি কাকো বিশ্বাসত ল'ব নোৱাৰি। কাইলৈকে আপোন মানুহবোৰো পৰ হৈ যায়। আচ্ছা, তোমাৰ লগত যে নীৰৱে এনেকুৱা কৰি আছে, তুমি এতিয়া সোধোতে কি বুলি কৈছে সি? তাৰ ব্যৱহাৰৰ পৰা মোৰ এনেকুৱা লাগিছে যেন তাৰ মোক বিয়া পতাৰ ইচ্ছাই নাই। নাই, এতিয়াৰ পৰা ময়ো সিদ্ধান্ত সলনি কৰিলোঁ, ময়ো তাক ফোন নকৰোঁ। এতিয়া মা দেউতাৰ কথাবোৰ ক'বলৈহে মোৰ চিন্তা হৈছে। আৰু তাৰ মাক দেউতাকক চোৱাচোন, আমাৰ ঘৰলৈ আহি বিয়াৰ কথা পাতি যোৱাৰ পিছত তেওঁলোকে কি কাৰণত বিয়াখন ভাঙিব বিচাৰিছে, মই সেইটোহে গম পোৱা নাই। তেতিয়াহ'লে তুমি কাৰণটো জনা দৰকাৰ নেকি? মানে কি কাৰণে তেওঁলোকে তোমালোকৰ ঘৰখনৰ লগত সম্পৰ্ক কৰিব বিচৰা নাই? তাকে। পৰিয়ে দিগন্তৰ লগত কথা পাতি আছে, কথাবোৰ কোৱা, পৰিয়ে শুনা নাপায়। পৰীৰ কি কথা? থানালৈ যাব লগা হ'ল যে। চোৱা, তুমি কিন্তু মোক ভয় নোখোৱাবা। কথাবিলাক তোমাক ক'ম মই, কিন্তু তুমি এইবিলাক কথা ভাবি পেলাই চিন্তা কৰি নাথাকিবা। আৰু কথাবিলাক শুনি তুমি সহ্য কৰিব পাৰিব লাগিব। পাৰিবানে নোৱাৰা সেইটো কথা কোৱা। পাৰিম, তুমি কোৱাচোন। পৰি যে আমাৰ তুলনীয়া ছোৱালী, সেইটো সকলোৱে গম পাইছে। এইবোৰ তুমি কি কৈছা? মানে পৰীৰ আচল মাক দেউতাকে পৰীক বিচাৰি আছিল, সেইটো লৈ মোৰ কিছুদিনৰ পৰা চিন্তা হৈ আছিল। এতিয়া কথাবিলাক কোট পাইছেগৈ, তুমি চিন্তা কৰি নাথাকিবা। ৰাজীৱে এই কথাটো লৈ পৰীৰ আচল দেউতাকক দম দি দিলে, তাৰ কাৰণে পুলিচে তাক থানাত ৰাখি থৈছিল। এতিয়া অৱশ্যে একো চিন্তা কৰিবলগীয়া নাই, মই নিজে গৈ পেলাই মানুহজনৰ লগত কথা পাতিছোঁ। তেখেতক মই বুজাই কৈছোঁ যে পুৰী এতিয়া আমাৰ ছোৱালী, কোনোবাই জন্মৰ পৰিচয় দিলেও বা নিদিলেও তাই আমাৰ আছিল, আমাৰ হৈ থাকিব। কাৰণ পুৰীক আমি যেতিয়া নিজৰ কৰি লৈছিলোঁ, তেতিয়া আমি এইটো কোৰ্ট এগ্ৰিমেণ্ট কৰি লৈছিলোঁ। মই জানো এইবিলাক কথা শুনিলে তুমি সহ্য কৰিব নোৱাৰিবা, তোমাৰ চিন্তা বাঢ়িব। এতিয়া এয়াহে কথাবিলাক ভালকৈ শুনাই নাই আৰু তোমাৰ তাৰপাছত কি হ'ল মোক কৈ যোৱা। দেউতা পুৰী আহিছে, কথাবোৰ এতিয়া পুৰীয়ে গম পালে বেয়া হ'ব। তুমি ইয়াতে ৰোৱা, মই গৈ আছোঁ। আপুনি হাজাৰ চেষ্টা কৰিলেও মই কুঁহি আৰু বাবাৰ মাজৰ সম্পৰ্কটো কেতিয়াও বিচ্ছেদ হ'বলৈ নিদিওঁ। অঁ, কেতিয়াও নিদিওঁ। কুঁহি কেনেকুৱা ছোৱালী মই নাজানো নেকি? আপোনাৰ পৰা আৰু তাইৰ বিষয়ে মোৰ নতুনকৈ জানিব লগা কি আছে? মই ধৰি ল'লোঁ যে সিহঁতৰ মাজত ডিভৰ্চ হ'ল, তাৰপাছত কি বাবা ভাল হৈ যাব? কুঁহিলৈ তাৰ মনত নপৰিব নে আমাৰ ঘৰৰ সকলো অশান্তি নোহোৱা হৈ যাব? এই কথাৰ গেৰাণ্টি কোনে দিব? মই দিম। চাওক, মই আপোনাক কথা এটা কওঁ,
বিয়া এনেকুৱা এটা বস্তু নহয় যে এবাৰ মন গ'লেই সম্পৰ্ক এটালৈ আহিব আৰু মন গ'লে এৰি দিব। সিহঁতেও হয়তো গোটেই জীৱন একেলগে থাকিম বুলি ভাবিয়ে ইমান দূৰ আগবাঢ়িছিল, এতিয়া কিবা এটা অথন্তৰ হৈছে সেই বুলিয়ে। কিন্তু আমি মাক দেউতাক, আমিতো অশান্তিত আছোঁ, কিমান দিন এইবোৰ চাই থাকিম। আপোনাৰ ওপৰত যেতিয়া ৰঙাগড়া থানাত কেছ চলিছিল, যেতিয়া সকলো পেপাৰে পত্ৰই আপোনাৰ বিষয়ে ডাঙৰ ডাঙৰ কথা লিখিছিল, তেতিয়াওতো মোক বহুতে সুধিছিল যে মই আপোনাৰ লগত কেনেকৈ আছোঁ, কেনেকৈ ভৱিষ্যতে থাকিম। মই তেতিয়া ডিভৰ্চ দিয়াৰ কথা ভাবিছিলোঁ নেকি? মোৰ ঘৰখনেও কেতিয়াও এইবোৰ কথাত মাত দিয়া নাছিল। নিয়মমতেতো মই তেতিয়াই আপোনাক এইবোৰ কথা এতিয়া কি উলিয়াইছা? তুলনা কৰিবলৈ ময়ো পাৰিলোঁ হয়, হয়তো আপোনাৰ পৰা আঁতৰি আছিলোঁ। কিন্তু এনেকৈ বিবাহ বিচ্ছেদ হৈ নহয়, সম্পৰ্ক সদায় মনৰ পৰা হয়, শেষ হ'লেও মনৰ পৰাই হ'ব লাগিব। এইবোৰ আইনী কাগজ পত্ৰই কেতিয়াও সম্পৰ্ক গঢ়িবও নোৱাৰে আৰু ভাঙিবও নোৱাৰে, এইবোৰ একো একোটা ফৰ্মেলিটিজহে। সিহঁতে যদি তেনেকুৱা সিদ্ধান্ত লয়, তেতিয়াহ'লে সিহঁতে আমাক ক'ব নহয়। আমি তেতিয়া সিহঁতক ভাল দিহা পৰামৰ্শ এটা দিব লাগিব। কথাবোৰ যদি আমি নেগেটিভ ভাবোঁ তেতিয়া নেগেটিভেই হয়, আৰু যদি পজিটিভ ভাবোঁ তেতিয়া পজিটিভ। শুনাচোন, তুমি মোৰ কথা বুজিবলৈ চেষ্টা কৰা। মোক বুজাব নালাগে, মই বুজিহে কথাবোৰ কৈছোঁ। মই যদি আপোনাৰ দৰে এজন মানুহৰ লগত সংসাৰ কৰিব পাৰোঁ, তেতিয়াহ'লে বাবা আৰু কুঁহিয়ে কিয় সংসাৰ কৰিব নোৱাৰে? কুঁহিয়ে জীৱনত তেনেকুৱা ভুল কৰা নাই নেকি যি ভুল আপুনি আগতে বহুতবাৰ কৰি থৈছে? কথাবোৰতো আমি তেনেকৈ ভাবিব পাৰোঁ। ঠিক আছে, মই অলপ পাছত গৈ আছোঁ অফিচলৈ। অঁ ঠিক আছে অংকিত, অঁ মই ৰাখিছোঁ, ৰ'ব চহী এটা কৰি দিয়াচোন। কালি ছাৰে মোক তোমাৰ কথাখিনি কৈছে, কিয় অকণমান বেছি হৈ গ'ল বোলে? নাই, ইমান বেছি হোৱা নাই। একো নহয় দিয়া, ডেকা ল'ৰা এইবোৰ হ'বই আৰু, নহয় জানো? আমাৰো এনেকুৱা কতদিন হৈছে। অ' সেই ৰাজীৱক পুলিচে এৰেষ্ট কৰিলে নহয়। এৰেষ্ট কৰিলে? অঁ, কি ভাল ল'ৰা নহয় নহয়। পাৰিলে সময় থাকোঁতে তুমি তাৰ ওচৰৰ পৰা আঁতৰি আহা, কেতিয়াবা কিন্তু ই বৰ ডাঙৰ বিপদত পেলাব তোমাক। ভাল ল'ৰা হ'লে জানো এনেকৈ পুলিচে নি পেলাই তাক লকআপত ভৰাই থয়। জগদা, আপুনি ক'ৰবাত যোৱা কথা কৈছিল নহয়, ব'লক এবাৰ গৈ আহোঁগৈ। মই সোনকালে ঘৰত যাব লাগিব, গাটো কিবা ভাল লাগি থকা নাই। যাবা যাবা, ৰ'বা তোমাক মই কথা এটা কওঁতে অংকিত, বেয়া নাপাবা। পাৰিলে সময় থাকোঁতে সিদ্ধান্ত এটা লোৱা, সময় পাৰ হৈ গ'লে কিন্তু পিছত সিদ্ধান্ত লোৱাত দেৰি হৈ যাব। কি সিদ্ধান্ত লোৱা কথা ক'লে? তুমি ডেকা ল'ৰা, সদায় কুঁহিতে জিৰিত আৰু কিবা মদ পানী খাই ঘূৰি ফুৰিবা, এইবোৰ দেখিও ভাল নালাগে। পাৰিলে নতুনকৈ সংসাৰ কৰাৰ কথা তুমি অকণমান ভাবা। মানে তুমি বিয়া পাতিম বুলি ক'লে ছোৱালীৰ আৰু অভাৱ আছেনে? আমি চাম ছোৱালী, মোৰ হাতত দুজনীমান ছোৱালীৰ ঠিকনা আছে, তুমি যদি কোৱা তেতিয়াহ'লে আমি চাবলৈ যাব পাৰোঁ। যাবা নেকি চাবলৈ? নেক্সট টাইম এইবোৰ অফাৰ মোৰ আগত নিদিব, মই আজিয়ে আপোনাক কৈ থ'লোঁ। আপুনি মোক কি বুলি ভাবিছে হা? মই বিচাৰিলে কাবাক ভাল পাম, মই বিচাৰিলে কাবাক বিয়া পাতিম। সৰি সৰি অংকিত, আই এম সৰি, মোৰ ভুল হ'ল, বেয়া নাপাবা। নাই নাই, এইবোৰ মই কি শুনিছোঁ? মোৰ ছোৱালীজনীক কোনে নিবলৈ আহিব? তাই মোৰ ছোৱালী, মই তাইক আকৌ আনৰ ছোৱালী বুলি কিয় কৈ দিম? তাই মোৰ আছিল আৰু মোৰে হৈ থাকিব। ইমান ডাঙৰ কৰিলোঁ মই তাইক, মই তাইক কি দিয়া নাই? সকলো দিছোঁ, মাত্ৰ মই তাইক জন্মহে দিয়া নাই। লালন পালনটো কৰিছোঁ মই তাইক, সেইবুলিয়ে মই মাক নহ'লোঁ নেকি? মই তাইৰ মাক, সেইটো সকলোৱে মানি লয়। তাইও জীৱনত মোকে মাক বুলি ভাবে। মই মুঠতে মোৰ ছোৱালীজনীক মোৰ কৰিয়ে ৰাখিম। এখেতে কোৱা কথাবোৰ সঁচা কেতিয়াও নহয়।